পঞ্চায়তত আৰম্ভ হৈছে চৰকাৰী টয়লেটৰ সাৰ্ভে আপুনি কেতিয়া পইচাখিনি একাউণ্টত লাভ কৰিব পাৰিব চৰকাৰী টয়লেটৰ ঘৰে ঘৰে আহি সাৰ্ভে কৰি আছে বৰ্তমান যেটিং সম্পূৰ্ণ কৰি আছে 2 নম্বৰ কিস্তি এতিয়া একাউণ্টত সোমাব কিমান টকা সোমাব আৰু কেতিয়া আপুনি এই পইচাখিনি লাভ কৰিব পাৰিব কোনসকলে এই পইচাখিনি লাভ কৰিব পাৰিব গোটেইখিনি আপুনি এই ভিডিঅ'টো জানিব পাৰিব যদি আপুনি আগতে প্ৰথম কিস্তি পাইছে আৰু এতিয়া আপুনি 2 নম্বৰ কিস্তিৰ অপেক্ষাত আছে তেতে আপোনাৰ বাবে আহিছে সুখবৰ বৰ্তমান চৰকাৰী টয়লেটৰ 2 নম্বৰ কিস্তি একাউণ্টত সোমাব কোনসকলে এই পইচাখিনি লাভ কৰিব পাৰিব আৰু কোনসকলে এই পইচাখিনি লাভ নকৰিব কাৰণ গোটেইখিনি আপুনি এই ভিডিঅ'টোত জানিব পাৰিব আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব সো ফ্ৰেণ্ডছ আজিৰ মূল ভিডিঅ'টো আৰম্ভ কৰিছো আপুনি অলপ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব প্ৰথম আপুনি চাব পাৰিব ইয়াত দি আছে স্বচ্ছ ভাৰত মিছন গ্ৰামীণ আসাম দি আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে লাৰ্ণ হাউ টু কণ্ডাক্ট IHHL হাউছহোল্ড সাৰ্ভে ইউজিং দ্য DVT এপ ভাৰ্জন 1.7 আন্ডাৰ দ্য স্বচ্ছ ভাৰত মিছন গ্ৰামীণ আসাম দি আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে অৰ্থাৎ আপোনাৰ সাৰ্ভেটো সম্পূৰ্ণ কৰা হ'ব DVT নামৰ এটা মোবাইল এপ্লিকেশ্যন আছে সেইটোৰ জৰিয়তে তাৰ পিছত আপুনি চাব পাৰিব ইয়াত দি আছে দিছ ভিডিঅ গাইড কমিউনিটি ৱাচ কোঅৰ্ডিনেটৰ্ছ দি আছে এণ্ড পঞ্চায়তৰ ৰাজ দি আছে ফিল্ড ষ্টাফ থ্ৰু লগইন ইন কেপছ অফ বেনিফিচিয়াৰী ডিটেইলছ আপলোডিং কনডাকশ্যন ফটোজ এণ্ড সাবমিট সাৰ্ভে ডাটা ফৰ হাউছহোল্ডছ that have received the first installment আপোনালোকে ইয়াত নিশ্চয় দেখিবলৈ পাইছে তাৰ পিছত দি আছে it also explain the review and approval process leading to the release of the second installment and the final completion of toilet construction দি আছে ইয়াত আপুনি নিশ্চয় দেখিবলৈ পাইছে অৰ্থাৎ যোনসকলে প্ৰথম কিস্তি একাউণ্টত লাভ কৰিব পাইছে সেইসকলে এতিয়া দ্বিতীয় কিস্তি লাভ কৰিব পাৰিব কিন্তু সেইসকলক এপ্ৰুভেল ল'ব লাগিব অৰ্থাৎ এপ্ৰুভেল পাব লাগিব তাৰ পিছত আপোনালোকে পইচাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব যদি আপুনি প্ৰথম কিস্তি পাইছে আৰু এতিয়ালৈকে আপুনি চৰকাৰী টয়লেটখন বনোৱা নাই তেতিয়া আপুনি এই পইচাখিনি লাভ নকৰিব যদি আপুনি চৰকাৰী টয়লেটৰ প্ৰথম কিস্তি 9000 টকা পাইছে আৰু তাৰ পিছত আপুনি অলপ বনোৱা লৈছে অৰ্থাৎ আপোনাৰ কামখিনি সম্পূৰ্ণ হ'বলৈ গৈ আছে কিন্তু আপুনি প্লাষ্টাৰ কৰাৰ পাছত আগলৈ প্ৰচেছিং কৰা নাই আগলৈ কামখিনি কৰা নাই যদি আপোনাৰ কামখিনি ৰখি গৈছে তেন্তে আপোনাৰ সাৰ্ভেটো সম্পূৰ্ণ কৰিব পঞ্চায়তৰ ৰাজহুৱা যিসকল ষ্টাফ আছে সেইসকলে আহি আপোনাৰ ঘৰত আহি সাৰ্ভে কৰিব আপোনাৰ যিখন টয়লেটখনৰ ষ্টেটাছ আছে স্থিতি যিটো আছে সেইটো সিহঁতে কেপচাৰ কৰিব আৰু আপোনাৰ টয়লেটখনৰ ফটোখন আপলোড কৰিব আৰু আপলোড কৰাৰ লগে লগে সিহঁতে আপুনি এপ্ৰুভেল পাব আৰু সিহঁতে এক্সপ্লেইন কৰিব যে আপুনি প্ৰথমটো ইনষ্টলমেণ্ট ৰিচিভ কৰাৰ পাছত চৰকাৰী টয়লেটখন বনাইছে তাৰ পিছত আগলৈ কামখিনি কৰিব পৰা নাই দ্বিতীয় কিস্তিৰ অপেক্ষাত আছে এতিয়া যদি আপোনাৰ তেনেকুৱা প্ৰচেছ হয় তেন্তে আপুনি পইচাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব আৰু যোনসকলে পইচাখিনি পোৱাৰ পাছত শেষ কৰি দিছে আৰু টয়লেটখন বনোৱা নাই সেইসকলে পইচাখিনি লাভ নকৰিব আপোনাৰ পঞ্চায়তৰ ফালৰ পৰা ফিল্ড অফিচাৰ আহিব বা পঞ্চায়তৰ যিজন মেম্বাৰ হয় GPS হয় সি আপোনাৰ ঘৰত আহিব ঘৰত অহাৰ পাছত আপোনাৰ টয়লেটখনৰ প্ৰথম কিস্তি লাভ কৰাৰ পাছত আপুনি যিখিনি কাম কৰিছে সেইখিনি সিহঁতে সাৰ্ভে কৰিব আৰু আপোনাৰ টয়লেটখনৰ ফটো এখন কেপচাৰ কৰিব আৰু কেপচাৰ কৰি সেইখন আপলোড কৰিব DVT মোবাইল এপ্লিকেশ্যনত আপলোড কৰাৰ লগে লগে অফিচত ফটোখন গুচি যাব আৰু তাত অফিচাৰসকলে এপ্ৰুভেল দিব আৰু এপ্ৰুভেল দিয়াৰ লগে লগে আপুনি পইচাখিনি লাভ কৰিব পাৰিব আৰু পইচাখিনি কেনেকৈ লাভ কৰিব পাৰিব সিহঁতে ইয়াত আপুনি চাব পাৰিব ইয়াত দিছে এপ্ৰুভেল প্ৰচেছ লিডিং টু দ্য ৰিলিজ অফ দ্য ছেকেণ্ড ইনষ্টলমেণ্ট অৰ্থাৎ আপোনাৰ ফটোখন আপলোড কৰাৰ লগে লগে অফিচৰ ফালৰ পৰা এপ্ৰুভেল দিব সিহঁতে আৰু তাৰপিছত আপুনি 2 নম্বৰ কিস্তি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব কেনেকৈ প্ৰচেছখিনি ফ'ল' কৰা হ'ব ইয়াত আপুনি চাব পাৰিব প্ৰচেছখিনি কেনেকৈ কৰা হ'ব ইয়াত আপুনি চাব পাৰিব এটা ভিডিঅ' দি আছে আৰু এই ভিডিঅ'ত গোটেইখিনি উল্লেখ কৰা হৈছে প্ৰচেছখিনি ষ্টেপ বাই ষ্টেপ উল্লেখ কৰা হৈছে যে আপোনাৰ টয়লেটখন কেনেকৈ ফটো কেপচাৰ কৰিব কেনেকৈ আপোনাৰ টয়লেটখন বনোৱা হ'ব সেইখিনি প্ৰচেছ ইয়াত সিহঁতে কেনেকৈ কৰিব গোটেইখিনি ইয়াত ষ্টেপ বাই ষ্টেপ গাইড কৰা হৈছে সো ফ্ৰেণ্ডছ আপুনি যদি চৰকাৰী টয়লেটৰ অৰ্থাৎ SBM পাছটো বা পাছনৰ পইচাখিনি লাভ কৰাৰ পাছত প্ৰথম কিস্তি 9000 টকা যদি সেই পইচাখিনি পোৱাৰ পাছত আপুনি শেষ কৰি দিছে টয়লেটখন বনোৱা নাই তেতিয়া আপুনি এই পইচাখিনি লাভ নকৰিব আৰু যদি আপুনি পইচাখিনি পোৱাৰ পাছত টয়লেটখন বনাই লৈছে সম্পূৰ্ণ কৰি লৈছে বা যদি আধা 50% অলৰেডি আপুনি কাম কৰি লৈছে তেতিয়া আপুনি বৰ্তমান পইচাখিনি আপোনাৰ একাউণ্টত লাভ কৰিব পাৰিব সো ফ্ৰেণ্ডছ আজিৰ ভিডিঅ'টো ইমানেই আছিল ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ভিডিঅ'টো বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব